Palehini. Excited? I'm here about Saha to do it. I seriously like a bomb well. I mean, I didn't. Thank you.
কাৰণ আমাৰ কাৰণে অতি চিনাকি বস্তু, তথাপিও মই আজি মোৰ মানুহগৰাকীৰ হাতত তোলাই দি পেলাই আছিলে তোলা মানে ফটো তুলিছোঁ। এইখন অসমৰ আহোম ৰাজৰ দিনৰ হেংদাম, অৰ্থাৎ এখন অস্ত্ৰ। ইয়াৰ মিনিং ঢেৰ আছে। চকলঙৰ নিয়মত এখন কইনাই দৰা হাতত দি পেলাই সুৰক্ষাৰ, তেখেতক সুৰক্ষাৰ কাৰণে এটা প্ৰতিশ্ৰুতি দিয়া হয়। তাৰে বিৱৰণ দি আছিলে, আমাৰ পুৰোহিতবোৰ কাষত আছিলে, কিন্তু মই চান্স পালোঁ, তুলি লৈছোঁ। অকণ মেলি দিবা নেকি, লাহেকে, উইথ ৰেচপেক্ট। জানি হেংদাং যেতিয়া ওলাই যায় তাক সি তেজ লগাইহে সোমাব লাগে বুলি শুনিছিলোঁ। দেই এই মোৰ মানুহজনীয়ে হেংদাং মোক দেখাইছে দেই, ৰাইজ উইকনেছ আছে কি, ৰাইজ উইকনেছ আছে। বাছ, থেংক ইউ, থেংক ইউ। তোমালোক থাকি যাবা নহয়, তোমালোক থাকি যাবা।